এই মুহূৰ্তত মই গহপুৰৰ বাকৰি দলিত উপস্থিত আছোঁ আৰু সঠিক থৈ দেখাব এনেদৰে যি এছ ডি আৰ এফৰ যি ব'ট সেই ব'টত এগৰাকী গৰ্ভৱতী মহিলাক উদ্ধাৰ কৰি লৈ অহা হৈছে চিকিৎসালয়লৈ আৰু এয়া আমি একমাত্ৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাইছোঁ আচলতে কিমান ভয়াৱহভাৱে তেওঁলোকে সময় পাৰ কৰিবলগীয়া হৈছে কিমান সমস্যা হৈছে ৰাইজৰ বানৰ মাজত কক বকাই থাকিবলগীয়া হৈছে এইগৰাকী হৈছে এগৰাকী গৰ্ভৱতী মহিলা আৰু ঘৰত পানী এককাল মানুহ ডুব যোৱা পানী আৰু তাৰপাছত এনেদৰে এছ ডি আৰ এফৰ দলে উদ্ধাৰ কৰি তেওঁক লৈ আহিছে চিকিৎসালয়লৈ লগত আশা কৰ্মী আছে আমি দেখাইছোঁ একমাত্ৰ নিউজ এইটিন অসম নৰ্থ ইষ্টে এই দৃশ্য স্পীড ব'টত এনেদৰে উদ্ধাৰ কৰি লৈ অহা হৈছে গৰ্ভৱতী এগৰাকী মহিলাক প্ৰকৃতি মহিলাক আৰু তেওঁক হয়তো এতিয়া চিকিৎসালয়লৈ নিয়া হ'ব কাৰণ ৰাইজৰ এক প্ৰকাৰৰ নাজল নাথল অৱস্থা আৰু ইয়াত এনেদৰে তেওঁলোকে এছ ডি এফৰ বাহিনীয়ে বৰ্তমান মুহূৰ্তত উদ্ধাৰ কৰি লৈ অহা হৈছে এগৰাকী প্ৰসূতিক আৰু ঘৰৰ ভিতৰত পানী ঘৰত থাকিব নোৱাৰে এতিয়া চিকিৎসালয়লৈ এগৰাকী প্ৰসূতি মহিলাক লৈ যোৱা হ'ব বিভাগীয় কৰ্তৃপক্ষৰ দ্বাৰা ব্যৱস্থাপনা কৰি আমি কথা পাতিম বাইদেউ ঘৰত পানী নেকি বহুত বহুত পানী থাকিব নোৱাৰা অৱস্থা নেকি বহুত পানী ন অঁ এতিয়া একো চিকিৎসালয় যাব গোটেই পানী পানী হৈ আছে গোটেই মানুহৰ ঘৰে ডুবেছে কিন্তু মানুহ বিলাক ওলাই আহিব মন কৰা নাই সেইটো নাজানো কি হয় কাৰণে যে ওলাই আহিব মন নকৰে পুখুৰী মহিলাগৰাকী যিহেতু বানপানীৰ সময় যথেষ্ট